বিভিন্ন বিজেপি নেতাই ইয়াৰ পূৰ্বে কৰায়ত্ত হৈছিল বহুজনক গ্ৰেপ্তাৰ কৰা হৈছিল এই চাকৰিৰ বজাৰ মেলাৰ বাবেই তাৰ পাছতো এওঁলোকৰ গাত কথা নালাগে এওঁলোকে তাৰ পাছতো দুৰ্নীতি কৰিবলৈ নেৰে তাৰ পাছতো এনেধৰণে চাকৰিৰ বেপাৰ কৰিবলৈ নেৰে চাকৰি বিক্ৰী কৰাৰ প্ৰৱণতা এওঁলোকৰ মনৰ পৰা হ্ৰাস নাপায় এইবাৰ লখিমপুৰৰ পৰা চামছুল হুছেইন ওৰফে ৰাজা এওঁক কৰায়ত্ত কৰা হৈছে এওঁ হৈছে বিজেপিৰ সংখ্যালঘু কোষৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক মন কৰিব বিজেপিৰ সংখ্যালঘু মৰ্চাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক এইগৰাকী চামছুল হুছেইন ওৰফে ৰাজা যাক লখিমপুৰৰ পৰা কৰায়ত্ব কৰা হৈছে এওঁ ব্যাপক ৰূপত দুৰ্নীতি কৰিছিল ব্যাপক ৰূপত খেলি মেলি কৰিছিল ইয়াৰ পূৰ্বেও এবাৰ তেওঁ কৰায়ত্ব হবলগীয়া হৈছিল তাৰ পাছত পুনৰ তেওঁ বিজেপিৰ দায়িত্বলৈ আহিবলৈ সুবিধা পালে সিহে সবাতোকৈ তাৎপৰ্যপূৰ্ণ বিষয় কিন্তু যা শামসুল হুসেন ওরফে রাজার বিষয়ে আমি কব বিচার গোটেখিনার পড়ে আপনার কম যে বিজেপি নেতা এজনের পাছত আন এজন কিয় করাত হয়ে আছে এলোকর কিয় কথা গাত নলগা হয়েছে এলোকে কিয় দুর্নীতি করবলে নিও বর্ণনা আপনার বাবে এই পণপটে এখন প্রচারের জড়িয়ে আমি আনিম কিন্তু তারপর শামসুল হুসেনের অল্প বর্ণনা হুসেন শামসুল হুসেইন লক্ষিমপুরেরত্ত করা হয়েছে বিজেপির সংখ্যালঘু মৰ্চাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক হয় এইগৰাকী চামছুল হুছেইন ওৰফে ৰাজা চামছুল হুছেইনে কি কি কৰিছিল চামছুল হুছেইনে অসম চৰকাৰৰ তৃতীয় বৰ্গ আৰু চতুৰ্থবৰ্গৰ চাকৰিৰ মুকলি বজাৰ খুলিছিল বজাৰ মুকলি কৰি দিছিল আৰু তৃতীয় বৰ্গৰ বাবে পাঁচ লাখ টকা দাবী কৰিছিল আৰু চতুৰ্থ বৰ্গৰ বাবে তিনি লাখ টকা দাবী কৰিছিল ইয়াৰ হৈছে ৰেট চামছুল হুছেইনে নিৰ্ধাৰণ কৰি দিয়া ৰেট এটা এটা চাকৰিৰ ৰেট একো একোটা চাকৰিৰ বাবদ পাঁচ লাখ আৰু তিনি লাখ পৰ্যন্ত এওঁ দাবী কৰিছিল আৰু বহুলোকক হয়তো স্বীকাৰো কৰি লৈছিল টকা লৈ চাকৰি দিয়াৰ এয়া প্ৰক্ৰিয়া চামছুল হুছেইন ওৰফে ৰাজাই আৰম্ভ কৰিছিল আকৌ এবাৰ সৌভাগ্যৰ বিষয়ে আটক হৈছে কিন্তু কিমানৰ পৰা হয়তো চামচুলে টকা লৈ থৈছে তাৰো হিচাপ নিকাচ এই মুহূৰ্তত কাৰো হাতত নাই সেইবোৰো তথ্য লাহে লাহে পোহৰলৈ আহিব তৃতীয় বৰ্গৰ বাবে চামচুলে দাবী কৰিছিল পাঁচ লাখ টকা চতুৰ্থ বৰ্গৰ বাবে চামচুলে দাবী কৰিছিল তিনি লাখ টকা আৰু তেওঁ ফোনত দাবী কৰিছিল ধন আৰু সেই দাবী কৰা ধনৰ বা দাবী কৰা সেই কথাবতরা ৰেকৰ্ড হৈ পৰিছিল একাংশ লোকৰ মোবাইলত আৰু সেই ৰেকৰ্ডিং ইতিমধ্যে ভাইৰেল হৈ পৰিল ছচিয়েল মিডিয়াত আৰু সেই রেকর্ডিং ভাইৰেল হয়ে পৰাৰ সামসুল চামচুল হুসেক বিচাৰি আৰক্ষীয়ে জোৰদাৰ গতিত অভিযান চলালে আৰু সেই অভিযান কালতেই হুছেইন হুসেন ওরফে রাজা কৰিবলৈ সক্ষম হয়েছে এইগৰাকী চামচুল হুসেন এইগৰাকী সামসুল হুসেনের কাৰ আশীৰ্বাদ আছে চামছুল হুছেইনক কোনে আশীৰ্বাদ দি আছে কাৰ আশীৰ্বাদ শিৰত লৈ চামছুল হুছেনে এনেধৰণৰ কুকীৰ্তি এনেধৰণৰ কুকাৰ্য সংঘটিত কৰিবলৈ সাহস পালে যিসমূহত মুখ্যমন্ত্ৰীয়ে স্পষ্ট ৰূপত কৈ দিছে যে এনেধৰণৰ দালালক ভালদৰে চিনাক্ত কৰি লওক এনেধৰণৰ দালালক আৰক্ষীৰ ওচৰত গতাই দিয়ক তাৰ পাছতো এই চামছুল হুছেনে ক'ৰ পৰা সাহস গোটাব পাৰিলে এনেধৰণৰ দুষ্কাৰ্য কৰিবলৈ কাৰণ ইয়াৰ পূৰ্বে দিবন ডেকাহত কৰাত্ব কৰাৰ সময়ছোৱাত সেই চাকৰিৰ নেক্সাছটো যেতিয়া ফাদিল হৈছিল তেতিয়াই সতৰ্কবাণী জাৰি কৰা হৈছিল যে এনেধৰণৰ কোনো বিজেপি নেতাৰ ছত্ৰ ছায়াত নাযাব এনেধৰণৰ কোনো বিজেপি নেতাৰ জালত নপৰিব অসমবাসীলৈ সেই সতৰ্কবাণী তেতিয়াই মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল তাৰপাছতো ছামছুল হুছেইন ওৰফে ৰাজাই ইমানখিনি সাহস ক'ৰ পৰা গোটালে চামছুল হুছেইন ওৰফে ৰাজাই দুৰ্নীতি অবাধ হাৰত সংঘটিত কৰিবলৈ সাহস পালে মানুহক টকা বিচাৰিবলৈ সাহস পালে চাকৰি বেচা কিনাৰ বজাৰ মুকলি কৰিবলৈ সাহস পালে ক'ৰ পৰা সেই প্ৰশ্নবোৰ আকৌ এবাৰ উত্থাপন হৈছে কাৰণ ইয়াৰ পূৰ্বে যেতিয়া আমি পোনপটীয়া সম্প্ৰচাৰ কৰিছিলোঁ আমাৰ যেতিয়া আমাৰ বিশেষ বিশেষ বুলেটিন সম্প্ৰচাৰ হৈছিল চাকৰিৰ বজাৰ সন্দৰ্ভত তেতিয়া অসমবাসী সক্ৰিয় হৈছিল জাগ্ৰত হৈছিল আৰু একাংশ মুখা পিন্ধা বিজেপি নেতাৰ কথা তেতিয়া সকলোৱে কৈছিল নতুনকৈ বিজেপিত অন্তৰ্ভুক্ত হোৱা মুখা পিন্ধা একাংশ বিজেপি নেতাৰ কথা তেতিয়া সৰ্বত্ৰ চৰ্চা হৈছিল আৰু সেই চৰ্চাৰ মাজতেই সকলোৱে দাবী উখাপন কৰিছিল যে বিজেপি নেতাবোৰক কেতিয়াও এনেধৰণৰ দুৰ্নীতি কৰা বিজেপি নেতাবোৰক কেতিয়াও প্ৰশ্ৰয় দিব নালাগে যিসকলে দুৰ্নীতি কৰে যিসকলে চাকৰিৰ মুকলি বজাৰ মেলে আনকি বিজেপিৰ বহু ভাল ভাল নেতাই এই কথাও উল্লেখ কৰিছে যে এনেধৰণৰ নেতাক লগে লগেই চিনাক্ত কৰি আৰক্ষীৰ ওচৰত গতাই দিব লাগে যিসকলে টকাৰ বেপাৰ কৰিবলৈ আৰম্ভ কৰিছে যিসকলে চাকৰিৰ বেপাৰ কৰিবলৈ আৰম্ভ কৰিছে আৰু সেইটোৱে চামছুল হুছেইনৰ ক্ষেত্ৰত হ'ল ফোন ৰেকৰ্ডিং ভাইৰেল হ'ল আৰু সেই ফোন ৰেকৰ্ডিঙৰ ভিত্তিত চামচুল হুইছেন বৰ্তমান আৰক্ষীৰ জালত পৰিছে জেলা চলাই আছে কাৰ কাৰ পৰা চামচুলে টকা লৈছিল সেই সকলো তথ্য সংগ্ৰহ কৰা হৈ আছে আৰু পৰৱৰ্তী সময়ত হয়তো জুলুঙাৰ মেকুৰী ওলাব চামচুলক কোনে আশীৰ্বাদ দি আছিল চামচুলৰ সৈতে আন কোনোবা বিজেপি নেতাও আছে নেকি সেইখিনিও পোহৰলৈ আহিব যেনেধৰণে পূৰ্বতে হৈছিল সেইটো আমি আশা কৰিছোঁ কিন্তু এই একাংশ তথাকথিত বিজেপি নেতাৰ ইমান মই মতালৈ কিয় বাঢ়িছে আমি পূৰ্ব পূৰ্বতেও কৈছিলোঁ যে পুৰণি বিজেপি একাংশ নেতাই উল্লেখ কৰিছিল অভিযোগ কৰিছিল তেওঁলোকে পোনপটীয়াকৈ আমাৰ কেমেৰা সন্মুখত আহিব বিচৰা নাছিল তেওঁলোকে কৈছিল যে চেকি নোলোৱা পৰ্যায়ৰ বাবে বা চেকি চেকি যিসকলক নলয় যিসকলৰ বাবে বিজেপিৰ দুৱাৰ মুকলি কৰি দিয়া আছে মানে সকলোৰে বাবে প্ৰায় বিজেপিৰ দুৱাৰ মুকলি সকলোৱে আহিব পাৰে বিজেপিৰ সদস্য হ'ব পাৰে তাৰপিছত সদস্য হোৱাৰ পাছত লাহে লাহে কাৰ্যনিৰ্বাহক বা অন্য সদস্যলৈ তেওঁলোকে নিজকে লৈ যাবলৈ সক্ষম হয় বিভিন্নজনৰ সৈতে মিটিৰালি কৰি কিন্তু এই চেকি নোলোৱাৰ যিটো প্ৰক্ৰিয়া মানুহ চাই চিতি নোলোৱাৰ যিটো প্ৰক্ৰিয়া মানুহক ভালদৰে চালি জাৰি নোচোৱাৰ যিটো প্ৰক্ৰিয়া বা প্ৰৱণতা সেই প্ৰক্ৰিয়া বা প্ৰৱণতাটোৰ বাবেই বিজেপি তেনেধৰণৰ এইবোৰ দুৰ্নীতিগ্ৰস্ত মুখা পিন্ধা নেতাৰ প্ৰয়োভৰ ঘটিছে ইয়াৰ পুৰণি একাংশ বিজেপি নেতাই কোৱা কথা তেওঁলোকে পোনপটীয়াকৈ কেমেৰা সন্মুখত আহিব বিচৰা নাই কেমেৰাৰ আঁৰত থাকি তেওঁলোকে এইখিনি বক্তব্য প্ৰদান কৰিছে যে কেৱল সদস্য বৃদ্ধিৰ বাবেই মানুহ বৃদ্ধিৰ বাবেই হকে বিহকে যাকে তাকে সদস্য পদ দিয়াটোৰ বাবেই এতিয়া বিজেপিৰ বিজেপি দলটোৰ বাবেই এইসকল লোক কাল হৈ পৰিছে আৰু এইসকল লোকৰ বাবেই গোটেই বিজেপি দলটোতেই চেকা লাগিছে এই মত পোষণ কৰিছে বিভিন্নজনে এতিয়া এই বিষয়টো দলীয় যিসকল উচ্চ পৰ্যায়ৰ নেতা আছে কেন্দ্ৰীয় নেতা আছে তেওঁলোকে কেনেধৰণে বিবেচনা কৰে সি হ'ব লক্ষণীয় কাৰণ তেওঁলোকে মানুহ লৈয়ে আছে বিভিন্ন জেগাৰ পৰা অহা মানুহ লৈছে মুঠতে বিজেপিত যাব বিচাৰিলেই হ'ল তেওঁলোকক আদৰি লৈছে কিন্তু তাৰ মাজৰেই এই চামছুল হুছেইন ওৰফে ৰাজাৰ দৰে পূৰ্বৰ এই দিবন ডেকা বা আনেকাংশৰ দৰে তেনেধৰণৰ বহু মুখা পিন্ধা আছে যিসকল মুখাপিন্ধাই প্ৰকৃততে বিজেপিৰ গাত চেকা সানি আছে বুলিও অভিযোগ উখাপন হৈছে এতিয়া এই চামছুল হুছেইন শেহতীয়াভাৱে ধৰা পৰিছে লখিমপুৰৰ পৰা চামচুলে কেনেধৰণে বিয়া চাকৰিৰ মুকলি বজাৰ খুলিছিলে আপোনালোকে গমেই পাইছে পাঁচ লাখ টকা তিনি লাখ টকা এনেধৰণে দৰ নিৰ্ধাৰণ কৰিছিল বহুজনক ফোন কৰিছিল তৃতীয় পৰ্যায়ৰ আৰু তৃতীয় বৰ্গ বা চতুৰ্থ চতুৰ্থ বৰ্গৰ চাকৰি দিম বুলি কৈছিল ইমান বেয়াকৈ শিপাই আছে মানে যিমানেই এইবোৰক মখিমূৰ কৰিবলৈ চেষ্টা কৰা হৈছে সিমানেই এইবোৰৰ সংখ্যা বৃদ্ধি পাইছে তাকো বিজেপি দলত থাকি বিজেপি দলত থাকি তেওঁলোকে এনেধৰণৰ কামবোৰ কৰি আছে আৰু যিসকল সাধাৰণ হোজা মানুহ আছে যিসকল মানুহৰ বিশেষ এনেধৰণৰ এইবোৰ কাৰুকাৰ্যৰ বিষয়ে জ্ঞান নাই যিসকলে হয়তো এইবোৰ মেৰপেজ বুজি নাপায় যিসকলে হয়তো ইমান দূৰ নাজানে বা যিসকলে হয়তো সহজে চাকৰি পাব বিচাৰে টকা দিয়ে চাকৰি পাব বিচাৰে কষ্ট কৰিব নিবিচাৰে তেওঁলোকতো সহজেই জালত পৰিব আৰু তেওঁলোকৰ পৰা ধনৰ লেনদেন ব্যাপক পৰিমাণত হ'ব আৰু এই ধনৰ লেনদেন কৰি কৰি একাংশ লোকে পৰ্বতসমূহ সম্পত্তিৰ পাহাৰ গঢ়িবলৈ সক্ষম হৈছে কিন্তু এওঁলোকক বাধা দিবলৈ আৰু অধিক তীক্ষ্ণ নজৰ ৰাখিব লাগিব এয়া মাত্ৰ ছ'চিয়েল মিডিয়াত চামছুল হুছেইনৰ এই কথা বাৰ্তা ভাইৰেল হ'ল বাবেহে আৰক্ষীয়ে কৰায়ত্ব কৰিলে যদি ভাইৰেল নহ'লহেঁতেন তেনেহ'লে তলে তলে এই কাম কৰিয়ে থাকিলেহেঁতেন সি কিমান বিপদজনক হ'ব পাৰে এবাৰ কল্পনা কৰক তলে তলে আৰু কিমানে হয়তো এনেধৰণৰ কাম কৰি আছে কিমানে হয়তো বিভিন্নজনক চিকাৰ বনাই আছে তাৰ হয়তো লেখযোগ নাই তথ্য প্ৰমাণ এতিয়া বহুতো আহিবলৈ বাকী বহুখিনি তথ্য প্ৰমাণ তেওঁলোকে উদঘাটন হোৱা নাই কাৰণ বহুতে জানে যে ফোন কলত সকলো কথা ভাইৰে ৰেকৰ্ড হৈ থাকে সেয়েহে তেওঁলোকে ফোন কলতো কথা নাপাতে নিত্য নতুন কৌশল অৱলম্বন কৰে চামচুলে বাৰু ধৰা পৰিল চামচুলে বাৰু ভুল কৰিলে কিন্তু বাকীবোৰে যিবোৰে এনেধৰণৰ কাম দুষ্কাৰ্য এতিয়াও সংঘটিত কৰি আছে তেওঁলোক অতি চতুৰ অতি পাকৈত অতি কৌশলগত ব্যৱস্থাৰে তেওঁলোকে এই কামবোৰ কৰি আছে এওঁলোককো প্ৰতিহত কৰাটো দৰকাৰ সেয়েহে জনসাধাৰণ অধিক সচেতন হ'ব লাগিব সজাগ হ'ব লাগিব এই পোনপটীয়া সম্প্ৰচাৰত এইখিনি তথ্য আপোনালোকৰ বাবে আগবঢ়ালোঁ আৰু যি তথ্য থাকে সেইখিনি পৰৱৰ্তী সময়ত আমি সম্প্ৰচাৰ কৰি থাকিম বিদায় লৈছোঁ নমস্কাৰ